কিষাণ ফিন একানমলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 8 জানুৱাৰী 2025ৰ কাৰণে নিফটি বেংক নিফটি এনালাইচিছ। ইয়াৰ আগতে যোৱাকালিৰ ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেটে আজি যদি 23,780 মানলৈকে আহে তেতিয়া এটা মানে শ্বৰ্টৰ পিনে এটা ট্ৰেড ল'ব পাৰি বুলি, সেইটো ধুনীয়াকৈ ট্ৰেড কেৰি হৈ গ'ল। ইয়াৰ পিছত আমি এক্সপেক্টেশ্যন এটা ৰাখিছিলোঁ যে এইটো লেভেললৈকে আহিব বুলি, কিন্তু সিমানখিনি অহা নাই। নন ট্ৰেডেবল ডে এটাই ট্ৰেড আছিল, কিন্তু ভাল ট্ৰেড আছিল এইটো। চ' এইটো ট্ৰেড হৈ গ'ল। নেক্সট ইয়াৰ পিছত অহাকালিৰ কাৰণে কি প্লেন সেইটো তাৰ আগতে আমি এটা কথা জনাওঁ যে মাৰ্কেটখন এতিয়াও একদম ব্ৰেকডাউনৰ মুডত অহা নাই, কিন্তু বস্তুটো কি হৈ আছে, এটা নিউজ লাগে এতিয়া মাৰ্কেটখন তলত পৰিবৰ কাৰণে। কিন্তু কেতিয়াবা কি হয়, এনেকুৱা কেণ্ডেল যেতিয়া বনায় ন, দুডাল ৰঙা কেণ্ডেলৰ পিছত এডাল যদি গ্ৰীণ কেণ্ডেল এনেকুৱাকৈ আহে, কাৰণ যদি পৰিব লগা আছিল তেনেহ'লে আজি ডাঙৰকৈ ৰঙা কেণ্ডেল তললৈকে লৈ আহিব পাৰিলে হয়, কিন্তু সেইটো অনা নাই। এক্সপায়াৰীৰ কাৰণে হ'ব পাৰে, কিন্তু এটা কথা কি, এনেকুৱা যেতিয়া কেণ্ডেল বনে ন, তেনেহ'লে নেক্সট ডে এডাল ডাঙৰ বডি কেণ্ডেল বনাব পাৰে, আৰু বডিডাল সদায় অপজিট। মানে আমি যদি ভাবি আছোঁ মাৰ্কেটখন তলত পৰিব লাগে বুলি, কিন্তু বডিটো বনাই দিয়ে ওপৰৰ চাইডে। চ' হাই পচিবিলিটি নিফটি যদি অপশ্যন চেইনো চাব যাওঁ তেনেহ'লে আজি কল ৰাইটিঙৰ পৰা অলপ কল ৰাইটিং গুচি গৈছে। যদিও এইবোৰত আছে আপোনাৰ 24,000 এড হৈছে, কিন্তু এইফালে চাব গ'লে পুটতো আপোনাৰ ৰাইট হৈছে। চ' আৰু মাৰ্কেটখন আজি যদিও তলৰ ফালে আছে, কিন্তু এনেকুৱাও হোৱা নাই যে মাৰ্কেটখন কমপ্লিটলি ব্ৰেকডাউন হৈ যাব। পেনিক মুডত তেনেকুৱা পেনিক মুড নাই আজি। চ' মাৰ্কেটখনত কি হ'ব পাৰে কালি, আজিৰ যিটো হাই ন 790, আৰু আজি 707 দিছে, গতিকে যদি কালি যদি 20-25 পইণ্ট ওপৰতো খুলি দিয়ে ন, চেজ হ'ব 23,740, তেনেহ'লে অলপমান টাইম এনেকৈ থাকি পেলাই লাহে লাহে মাৰ্কেট ওপৰলৈ লৈ যাব। যে 790 ক্ৰছ কৰি দিব ন, প্ৰায় ইমানখিনিলৈকে 870 বা 880লৈকে আহি যাব পাৰে মাৰ্কেট। চ' যদি ইমানলৈকে হৈ যায় তেনেহ'লে কি হ'ব, এনেকুৱা এডাল কেণ্ডেল বনাই দিব পাৰে। আৰু ডেইলি কেণ্ডেলত যদি চাওঁ কমপ্লিটলি এনেকুৱা যিটো আমি কৈছোঁ, কাৰণ চব যিমানখিনি আছে চব ডজি বনাই আছে, আজিও ডজি। গতিকে দুডাল ৰেড কেণ্ডেল হ'ল, গতিকে ইয়াৰ মিন ৰিভাৰ্চন যদি হ'ব লাগে তেনেহ'লে এডাল বডি কেণ্ডেল হয়, আৰু বডি কেণ্ডেলডাল মোৰ এনেকুৱা লাগি আছে এগেইনষ্ট অল অড অফ মাৰ্কেট বনাব গ্ৰীণ কেণ্ডেলডাল গ্ৰীণ। এইটো বহুতবাৰ হয়, আউট অফ ন' হুৱেৰ এনেকুৱা কেণ্ডেল বনাই দিয়ে। আৰু তাৰপিছত আমি চাব লাগিব নেক্সট মানে ফ'ল' আপ কেণ্ডেল কি হয়। নেক্সট ফ'ল' আপ কেণ্ডেল মানে পৰহি এনেকুৱা ৰেড কেণ্ডেল আৰু এডাল বনাই দিব পাৰে, যিটো গোটেই ছাপৰ্ট ব্ৰেক কৰি পেলাই তললৈকে লৈ আহিব পাৰে, তেনেকুৱা হ'ব পাৰে। নহ'লে আৰু এডাল গ্ৰীণ কেণ্ডেল বনাই দিব পাৰে। চ' কনফিউজিং হয়, এইবোৰ ভাবা বহুতে দিগদাৰ, কিন্তু যিহেতু লাৰ্ণিং টাইপত, গতিকে এইবোৰ আমি অলপমান বুজাই আছোঁ যাতে আপোনালোকে বুজি পায় কথাখিনি। ট্ৰেডিং প্লেন এনেকুৱা ভলাটিলিটি মাৰ্কেটত যিকোনো ছাইডতে আপুনি পজিশ্যন বনাব, লছ হ'বই যদি আপুনি নতুন ট্ৰেডাৰ্ছ হয়। আৰু এনেকুৱা দিনত কি হয়, ট্ৰেডিং প্ৰথম ট্ৰেডটো যদি প্ৰফিটেবল হয় ন, তেনেহ'লে হৈ গ'ল, তাৰপিছত সেইটো খতম। যদি লছ হয় ন, ৰিভাৰ্ঞ্চ ট্ৰেড কৰিব মানুহে বহুত যায়, আৰু ৰিভাৰ্ঞ্চ ট্ৰেডত লগে লগে লছ হয়। চ' এবাৰে ট্ৰেড কৰিব, যদি ট্ৰেড কৰে দিনটোত এটাই ট্ৰেড ল'ব বাছ। যেনেকুৱা আজি এটা ট্ৰেড আছিল, এইখিনি পাওঁতে যেতিয়া যোনে শ্বৰ্ট কৰিছে লগে লগে 100 পইণ্টছৰ মানে আৰামত কেপচাৰ হৈ গৈছে। চেনচেক্সততো আৰু ধুনীয়া মুভমেণ্ট পাইছিল, কিছুমানে এৰাউণ্ড এইখিনি মানতে 240ত পুট এটা কিনিছিল, গৈ পেলাই 390ত এক্সিট মাৰিছে। 160টা কোৱান্টিটিজ আছিল, চ' ধুনীয়া প্ৰফিট 16,000। তেনেকৈ কিছুমানে প্ৰফিটো কৰিছে আজি। চ' বহুত ইজি আছিল তেনেকুৱা ট্ৰেড। ইজি মানে ইমান ইজি নহয়, কাৰণ যিহেতু বহুত প্ৰেক্টিচ কৰি পেলাই এনেকুৱা হৈ যায় যে সেইটো দেখাত ইজি লাগি যায়। তো তেনেকুৱাই। গতিকে অহাকালি আই এম এক্সপেক্টিং লাইক এগেইনষ্ট অল আউট মাৰ্কেটখন এটা
গ্ৰীণ কেণ্ডেল বনাই দিব পাৰে উইথ বডি, এনেকুৱা ডজি নহয়, বডিৰ লগত এনেকুৱা যিবোৰ কেণ্ডেল হয় ন বডি থকা কেণ্ডেল, সেই বডি থকা কেণ্ডেল এডাল বনাই দিব পাৰে। চ' অপশ্যন চেইন বুজালোঁ। বেংক নিফটি আকৌ সেই একেই লীলা খেলা, এইটো লেভেলতে ৰেড কেণ্ডেল হয়, তাৰপিছত এডাল ডজি বনায় আৰু লগে লগে এনেকুৱা কেণ্ডেল বনায়। চ' একেই ভাবি আছোঁ, এইটো আকৌ এনেকুৱা কেণ্ডেলে বনাই দিয়ে যেন লাগি আছে এতিয়ালৈকে। তাৰপিছত দেখা যাব কি হয়, বাট মিড কেপ অলপমান উইক হৈ গৈ আছে এতিয়ালৈকে, মানে ৰিটেইলৰ পজিশ্যন ফচি গৈ আছে। ব্ৰডাৰ ইণ্ডেক্স বোৰত মানে মহল বেয়া, বাট নিফটিৰ যিটো মেইন ইণ্ডেক্স হয় তাত কোনো প্ৰব্লেম নাই, কিন্তু মিড কেপত দিগদাৰ আছে। আৰু মিড কেপ যদি ৰিকভাৰী ল'ব লাগে তেনেহ'লে কালি বহুত ডাঙৰ ৰিকভাৰী ল'ব লাগিব। মিড কেপে যদি ল'ব লাগে কালি গেপ আপে 1% খুলি পেলাই ওপৰলৈকে লৈ যাব লাগিব, নহ'লে দিগদাৰ আছে। ইমানখিনিয়ে, থেংক ইউ। আৰু আমি দুটা ষ্টক ব্ৰকাৰৰ লগত লিংক হৈছোঁ, এটা হৈছে চেমকো আৰু এটা ফায়াৰ্ছ। আপুনি আমাৰ দিয়া লিংকৰ থ্ৰুৰে যদি একাউণ্ট খোলে আপুনি আমাৰ অলপমান বেনিফিট পাওঁ। থেংক ইউ।